আট একদিন ফিল্ডত কি কত রিপোর্ট আছে কত আমার সরকারের ফালের বিষয়ববিয়া সকলে অল্প প্রবলেম করেছে মোক তার ফিডব্যাক লাগে তো মই পার্সোনেলি একদিন যথেষ্ট ঘুরিছো কিন্তু মই নিজে স্যাটিসফাই নহয় তো আপনার কি প্রবলেম আছে প্রথম আপুনি কক যে আপনার তাতে ফিল্ডত ফিডব্যাক কি স্যার এটা এনেকা হয়েছে বহুতখি সমস্যা সম্মুখীন হবলগা হয়েছে তো আমার ফলের যিমানখিনি সাহায্য রাইজর মাজত দিয়া হয়েছে যখন ভুক্তভোগী তো তেওঁলোকৰ মাজলৈ সম্পূর্ণকৈ রিলিফখিনি যাব পৰা নাই তো সেইখিনি অল্প সমস্যা সম্মুখীন পাইছো স্যার প্রথম আপনার প্রবলেম তো হয়ে গেছে যে রিলিফখিনি গৈ পোৱা নাই স্যার হয় তো রিলিফক লৈ ময়ো বড় এটা সন্তুষ্ট নহয় মই আজি কথা পাতিম গোটেইটো স্যার মানে যেখানে জায়গা গলো ঠিক একই সমস্যা তার মানে আমি যেখানে বস্তু আমি দিও মানে যে বানপীড়িত মানে সম্পূর্ণ নাপায় তার মানে আমি যদি হিসাব দিও নাপায়গে নাপায় হয় তো আপনার তো রিলিফর কিনা খেলিমেলি আছে নাকি আছে তো ঠিক আছে আমি আজির মিটিংত আমি আলোচনা করি যে আমি কি করিম এই রিলিফর সিস্টেম তো লাহে লাহে আমি বন্ধ করি টোপোলা দিয়া সিস্টেমটো আমি আৰু নাৰাখো ঠিক আছে আমি ইয়াৰ পিছৰ পৰ্যায়ত কি কৰিম ৰিসেন্টলি আমি গোটেই আমাৰ ৰিলিফৰ যত আশ্ৰয় শিবিৰ থাকিব সেই আশ্ৰয় শিবিৰত আমি খোৱা বোৱাৰ ব্যৱস্থা কৰিম ৰাতিপুৱা একবাৰ হ'ব দুপৰীয়া একবাৰ হ'ব ৰাতি একবাৰ হ'ব ঠিক আছে তাতে আমাৰ কাৰিকৰ থাকিব তেওঁলোকে বনাব একদম চিধা মানুহে খাব নহলে আজি কি হৈ আছে দহ কিলো চাউল গলে এক কিলো চাউল তেওঁলোকে পায় আৰু মাজত ন কিলো চাউল নাইকিয়া হৈ যায় হয় স্যার এনেকুৱা হৈ আছে আরে ভাই প্রত্যেক বছৰে এই কামটো হৈ আছে হয় যোনে পাব লাগে তেখেত সকলে নাপায় আৰু যোনে নাপাব লাগে তেওঁলোকে এইবিলাক পায় হয় হয় তো আমি কি কৰিম যে এই ৰিলিফৰ সিস্টেমটো যিসকলে আশ্ৰয় শিবিৰত থাকিব তো আজি যত বানপানী হয় তেখেত সকলটো আশ্রয় শিবিরতে আহিব তো আশ্রয় শিবিরত আহা মানুষখিনিক আমি খোৱা বোৱা যোগান ধরি এক নম্বর ঠিক আছে বুঝি আছে তো এই ব্যবস্থাটো আমি ইমপ্লিমেন্ট করিম ইমিডিয়েট তো তার কারণে আশ্রয় শিবিরত যিমান টকা লাগে যিমান খাদ্য লাগে কিমান মানুষ আছে মোক ইমিডিয়েট রিপোর্টটো দেখা হব স্যার হব স্যার তো আমি কি করে আছো আশ্রয় শিবিরবুরত আমি এটা বেলেগ এটা আসনি আমি আসনি নহয় ঠিক আমি এটা প্ল্যান করে আছো যে আশ্রয় শিবিরটুত আমি সব ব্যবস্থা করে দিম তাতে ফ্যান লগাই দিয়ক লাইট লগাই দিয়ক বিছনার ব্যবস্থা করক হব যাতে তেওঁলোকে এটা ফিল করে যে আমি সেফ জায়গাত আছো হয় স্যার হব আর দরকার হলে টিভি এটা লগাই দিয়ক হয় স্যার মানুষের যেটো দুঃখ মই দেখি আহিছো তেওঁলোকে একদিন যাতে এনেকুৱা লাগক যে আমি ঘৰতকেও ভাল জায়গাত আছো নেক্সট হৈ গ'ল কি আমাৰ মন্ত্ৰীসকলৰ পৰা আদি কৰি ইনক্লুডিং মি ময়ো যাম তাতে একদিন এক ৰাতি থাকি আহি তো অল মিনিষ্টাৰ শুড গো দেয়াৰ এণ্ড ষ্টে দেয়াৰ অ'কে তো আমাৰ প্ৰতিজন মিনিষ্টাৰ অকল মিনিষ্টাৰে নহয় তো এম এল এ মিনিষ্টাৰ আমাৰ ফাৰ্ষ্ট ক্লাছ গ্ৰেড ওৱান অফিচাৰ কণ্ট্ৰেক্টৰো তাতে থাকিব অল কণ্ট্ৰেক্টৰ মানে এদিন হ'লেও থাকিব লাগিব অল ডিপাৰ্টমেণ্টৰ হেড অ'কে গ্ৰেড ওৱান অফিচাৰ তো আমি যি ধৰণে গুণোৎসৱ কৰোঁ ইলেকশ্যনৰ ডিউটি কৰোঁ এতিয়াৰে পৰা অসমত কি হ'ব গৈ আছে যে ফ্লাডত তেওঁলোকৰ যিকোনো ডিষ্ট্ৰিক্টত ডিউটি পৰিব যত যত ফ্লাড হয় তাতে আমি কি কৰিম আমাৰ এটা ডিউটি আমাৰ সাংঘাতিক এটা ৰেছপঞ্চিবিলিটি আমাৰ থাকিব আমাৰ এম এল এজনেও তাত ৰাতি এক ৰাতি থাকি আহিব আমাৰ মন্ত্ৰীয়েও থাকি আহিব ফাৰ্ষ্ট ক্লাছ কণ্ট্ৰেক্টৰজনেও থাকি আহিব যিমান আমাৰ অফিচ অফিচাৰ আছে গ্ৰেড ওৱান অফিচাৰ আৰু ডিপাৰ্টমেণ্ট হেড আৰু এম এল এ মন্ত্ৰী ঠিকাদাৰ স্যার ভাল পদক্ষেপ কিন্তু মই কৈ আছো মোক আগতে শেষ কৰিব দিয়ক যে এই সকল ব্যক্তিয়ে যেতিয়া ৰাতিটো তাতে কটাব তাত আৰু খানাৰ গণ্ডগোল নহয় হয় নহয় হয় হয় তো আমি যেতিয়া তাতে ৰাতিটো থাকিম তো তেওঁলোকৰ লগত এক ৰাতি থাকিলোঁ
তো আমাৰ অফিচাৰসকলেও ঠিকাদাৰসকলেও বুজি পাওক যে এই বেদনাটো কিমান, যে ঘৰটো নাইকিয়া হোৱাৰ পিছত এটা আশ্ৰয় শিবিৰত থাকিলে যিটো বেদনা, এই বেদনাটো তেওঁলোকেও বুজা দৰকাৰ। তো আপোনালোকে গোটেই নিজৰ নিজৰ, মই আৰু কিবা কিবি ভাবি আছোঁ, মই এইকেইটা আজি বিশেষ বৈঠকত কৈ আছোঁ, তো এইটো ইমিডিয়েট ইমপ্লিমেণ্ট হ'ব লাগে। কোনোবা বিপক্ষ পাৰ্টিৰ যদি কোনোবা নাযায়, এইটো তেখেতৰ ডিস্ক্ৰেডিট আৰু চক, এইটো একদম মানৱীয়তাৰ ফালৰ পৰা। তাতে ভাই এক ৰাতি থাকিব মইতো ভালেই পাওঁ, মই এক ৰাতি নহয় দুই ৰাতি থাকি দিম। তো লোকেল এম এল এজন তাতে আছে, যোন যোন ডিষ্ট্ৰিক্টত আমাৰ বানপানী আশ্ৰয় শিবিৰ আছে তাতে আমি এই ব্যৱস্থাটো কৰিম। হ'ব হ'ব। তো এই আমাৰ মত্ৰটো কি, মাক দেউতাকৰ ওচৰত যি ধৰণে জীয়েক পুতেক যায়, হয় নাই? আমাৰ মাক দেউতাকৰ ওচৰত প্ৰব্লেম হ'লেতো জীয়েক পুতেক লণ্ডনত থাকিলেও গুচি আহে ন? হয় হয়। তো এইটো হৈ গ'ল ব্লাড ৰিলেশ্যন। হয়। কিন্তু আমাৰ চৰকাৰৰ বিষয়ববীয়া যেতিয়া ৰিলিফ কেম্পত যাব, বানপীড়িতৰ ওচৰত যাব, এইটোক আমি নাম দিম ফ্লাড ৰিলেশ্যন। তো এই ফ্লাড ৰিলেশ্যনত যদি কোনোবাই হেমাহি কৰে, বাপেকে পুতেকক যি ধৰণে তাৰ্য পুত্ৰ কৰে, আমি সেই ধৰণে তাৰ্য এম এল এ কৰিম, তাৰ্য মন্ত্ৰী কৰিম, তাৰ্য ঠিকাদাৰ কৰিম। ভাল পদক্ষেপ ছাৰ। ডেট মিনচ ব্লেক লিষ্টেড। হয় হয় নহয়? তো আমি এতিয়া ফ্লাড ৰিলেশ্যনটো পুৰা মেইনটেইন কৰি ৰাখিব লাগিব। প্ৰথমে আপোনালোকক দায়িত্ব দিছোঁ, ইয়াৰ পৰা গৈ আপোনালোকে ডিপাৰ্টমেণ্টত যিমান অফিচাৰ আছে গ্ৰেড ওৱান, গোটেই এখন লিষ্ট কৰক, ডিউটি এলৰ্ট কৰক যে অমুকটো আশ্ৰয় শিবিৰত তেখেতসকলে অমুক দিনা থাকিব। তো ৰটেশ্যন কৰি যিমান অফিচাৰ আছে দুই তিনিবাৰকে তেওঁলোকক আশ্ৰয় শিবিৰত থাকিব দিয়ক। যোন যোনদিনাখন থাকিব সেইদিনাখনৰ খোৱা বোৱা হিচাপ নিকাচ গোটেইখিনি তেওঁ এটা ৰিপৰ্ট কৰিব আমাক। হ'ব, এতিয়াৰে পৰা টোপোলা দিয়া বন্ধ। খালি এতিয়া আমি কি কৰিম, জেগাত খানাটো বনাম। একদিন মাছ দিব, মাংস দিব, কণী দিব, তো একদম সুন্দৰভাৱে ৰাখক। ঠিক আছে, ঠিক আছে। আৰু ছাৰ, এই আমাৰ মাথোৱাৰীকেইটাৰ বিষয়ে কিবা এটা কৰিব লাগিব। মই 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 মথাউৰিৰ কথা ভাবি আছোঁ। আমি আমি এতিয়া কি কৰি আছোঁ, লাহে লাহে আমি মথাউৰিবিলাকৰ যি নদীৰ কিনাৰত যি মথাউৰি আছে, এই মথাউৰিবিলাকৰ পৰা তিনি কিলোমিটাৰ ডিষ্টেঞ্চলৈকে আমি এইখিনি খালী কৰি দিম। থ্ৰী টু ফাইভ কিলোমিটাৰ, এৰাউণ্ড থ্ৰী টু ফাইভ কিলোমিটাৰ আমি এইখিনি, যাতে কোনো মানুহ নাথাকে। এই বছৰটো গুচি গ'ল, কিন্তু নেক্সট ইয়াৰৰ পৰা বানপানীটো একদম বন্ধ কৰিম। হ'ব হ'ব, আপোনালোক আছেনে নাই মোৰ লগত? আছোঁ ছাৰ, আছোঁ আছোঁ ছাৰ। তো একদম এইটো কৰিব লাগিব। মোৰ প্লেনটো মই কৈ দিছোঁ যে পাঁচ কিলোমিটাৰ ডিষ্টেঞ্চলৈকে মথাউৰিৰ লগত যাতে কোনো মানুহ নাথাকে। ম্যাদী পাট্টা একচনীয়া, যাৰে যি মাটি নাথাকক আমি ব্যৱস্থা কৰি দিম। তো এই পাঁচ কিলোমিটাৰত আমি ডাঙৰ ডাঙৰ গাঁত খান্দি দিম। ডেট মিনচ পুখুৰী, হ্ৰদ যি কয়। আমি মথাউৰিবিলাকত কি কৰিম, য'ত য'ত বানপানী হয় তো মথাউৰিৰ কিনাৰত এটা ডাঙৰ পুখুৰী সদৃশ জলাশয় কৰিম। হ'ব, তো আমি মথাউৰিত এটা এটা শ্লুইচ গেট লগাই দিম। হ'ব, দুই তিনিটা কৰে, এইবিলাক ইঞ্জিনিয়াৰে জানিব, মোৰ জাষ্ট কনচেপ্টটো কৈছোঁ। তো যেতিয়াই পানী বাঢ়িব আমি চুইচ গেটটো খুলি দিম, আৰু সেই চুইচ গেটেৰে পানীটো আহি জলাশয়টোত পৰিব, যাতে ওচৰৰ গাঁওবিলাকত পানীটো নোসোমায়। ঠিক আছে, তো এই ব্যৱস্থাটো আমি নেক্সট ইয়াৰ আৰম্ভ কৰিম। আমি যিমান টকা লাগে, মই টকা পইচাৰ কথাটো আপোনালোকে চিন্তা কৰিব নালাগে, মই এইখিনি কৰি আছোঁ। তো এই মানুহখিনি আমি কি কৰিম, আমাৰ যিবিলাক ভাল ভাল জেগা আছে, খালী জেগা আছে, ক'ৰবাত বেদখল আছে, তালৈকে লৈ আহিম। আৰু ৰিলিফ কেম্পত যিসকল ব্যক্তি, যিটো পৰিয়াল থাকিব, তেওঁলোকক আমি কি কৰিম, এক বছৰলৈকে ৰেচনটো ফ্ৰী দিম।
লাগিলে অরুণোদয় পালেও না পালেও রেশনটো ফ্রি হব তো অরুণোদয় পালেও রেশনটো ফ্রি হব কোনোবার চাকরি থাকক না থাকক ইয়ার লগত কোনো কথা নাই মুঠতে রেশনটো আমি ফ্রি করিম এক বছরলৈকে দিম আৰু যি সকলৰ ঘৰ পানীত ডুব গৈছে তেখেত সকলক আমি কি কৰিম এটা এটা ঘৰ দিয়াৰ ব্যৱস্থা কৰিম আৰু এই ৰিপৰ্টটো আমাক কোনে দিব যি সকল মন্ত্রী এমএলএ তাতে যাব তেওঁলোকে ইয়াৰ এখন লিষ্ট কৰি একদম এপ্রুভ কৰি নিজে সহি তহি কৰি মোৰ তাতে দিব ক্লিয়ার তো এই এইকেইটা বিষয় আমি কৰি আছো হ'ব আৰু কিবা আছে নেকি কৰিব পৰা তহঁত আপোনালোকৰ যদি কিবা চিন্তাত আছে তো আমি আমি চাওক যদি এই পানীখিনি আমি জলাশয়বিলাকত সোমাই দিওঁ আৰু এটা মোৰ প্লেন আছে এই বছৰত আমি গোটেই ব্ৰহ্মপুত্ৰত য'ত য'ত বানপানী হয় গোটেই খান্দি পেলাম যিমান ডাঙৰকৈ পাৰি সিমান ডাঙৰকৈ খান্দিম মই অহা নেক্সট উইকত মই এখন মিটিং কৰিম গোটেই অল ডিপাৰ্টমেণ্টৰ মন্ত্ৰীক মাতিম এম এল এক মাতিম মাতি ঠিকাদাৰৰ নাম ল'ম যিবিলাকৰ ভাল ৰিপৰ্ট আছে তেওঁলোকক এই কামটো দি দিম তাৰমানে আমি যদি খান্দি দিওঁ খান্দি দিয়াৰ লগে লগে কি হৈ যাব বানপানীটো যথেষ্ট কমি যাব তো খৰালিত এনেও আমাৰ বালিবিলাক ওলাই যায় নদীখনো দেখিব বেয়া হৈ যায় তো য'ত য'ত বানপানী হয় সেই জেগাত আমি যিমান পাৰোঁ নদীখন খান্দা আৰম্ভ কৰি দিম হ'ব তো আৰু আৰু কি থাকিলে হাজৰিকা আৰু কিবা থাকিল থাকিলে মই মাজতে সুধিছোঁ ছাৰ ইয়াৰ পৰা গোটেইখিনি পইচা কেনেকৈ আহিব মানে গোটেই খৰচবিলাক খৰচৰ চিন্তা কৰিব নালাগে মই অলৰেডি মোদীজীৰ লগত কালি ফোনত কথা পাতিছোঁ মই কৈছোঁ যে অসমৰ বানপানীৰ কাৰণে 5,000 কোটিৰ আমাক সাহাৰ্য এটা লাগে তো শ্বাহজীৰ লগতো অলৰেডি কথা বতৰা হৈ গ'ল মোক গ্ৰীণ ছিগনেল দিছে গতিকে এইবিলাক আৰু চিন্তা কৰিব নালাগে আমি আমাৰ যিকেইটা প্ৰজেক্ট লৈছোঁ আৰু আমি আশ্ৰয় শিবিৰত যিটো ভাত খোৱাৰ ব্যৱস্থা তো টোপোলা বন্ধ কৰাৰ ব্যৱস্থাটো আমি যিটো দিম তাত এটা ভাল নাম এটা চাই মোক জনাই দিলেই হ'ল তো মই ভাবিছিলোঁ যে মধ্যাহ্ন ভোজন যিধৰণে হয় তো বন্যাহ্ন ভোজন নামটো যদি তাতে কৰি দিব পাৰোঁ অলপ কথাটো অলপ ভাল হয় না হয় না তো আপোনালোকে ভাবি চিন্তি চাওক মই নেক্সট আকৌ দুই এদিনত আকৌ কথা পাতিম আৰু আৰু কিবা বানপানী লৈ আৰু কিবা কমপ্লেইন আছে নেকি আৰু না চাওক আপোনালোকে যেতিয়া বানপানী চাব যাব তো অলপ ভৰিটো তিতাব ভাই মই সিদিনাখন টিভিত চাই আছোঁ এজন বানপানী চাব গৈছে একদম আঁতৰৰ পৰা একদম হাতত হাত থৈ তো এই ধরনে বানপানী চালে মানুহে বেয়া পায় এনেকুৱা এটা লেভেললৈকে যাব য'ত আপোনাৰ আঁঠুৰ ওপৰলৈকে যাতে পানীয়ে পায় এনেই আৰু বানপানী চাবগৈ লাভ নাই হয় নাই তো মানুহখিনি আমাক ভাল পাব লাগিব না হয় নাই তো তেখেতসকলে এই আঁঠুলৈকে পানীত থাকি কেনেকুৱা বেদনা অনুভৱ কৰি আছে এই বেদনাটো আপোনালোকে লৈ আহিব কিন্তু আৰামত গাড়ীত গ'ল নাৱত গ'ল ঘূৰি ফুৰি একদম শুকান জেগাৰে খোজকাঢ়ি গুচি আহিল সাংবাদিককেইটাক দুটামান কথা ক'লে এই ধৰণে বানপানী মোৰ দিনত নহ'ব হ'ব ঠিক আছে তো আজি আৰু বেছি দীঘল নকৰোঁ তো এইকেইটা প্ৰজেক্টৰ কাম আমি খুব সোনকালে আৰম্ভ কৰিম আৰু তাৰ কাৰণে আপোনালোকে আপোনালোক চাৰিজনক দায়িত্ব দিলোঁ বাকীসকলক আপোনালোকে কোঅৰ্ডিনেট কৰি ল'ব আৰু মই অহাকালি বা পৰহি মই অৰ্ডাৰ কৰি দিম তো আজি আৰু বানপানী চোৱাৰ ক'ত ক'ত প্ৰগ্ৰেম আছে আপুনি ক'ত যাব লোৱাৰ আছামত ন ঠিক আছে ভালদৰে চাই আহক তো আপুনি ক'ত যাব মই ইফালে যাম মৰিগাঁও ফালে যাম আৰু আৰু এটা কথা সুধো ছাৰ ৰিলিফটো বন্ধ কৰি দিম নেকি এতিয়া ন চাওক আমি অলপ সময় ল'ম আমি এই কামখিনি কৰোঁতে এক সপ্তাহ দুই সপ্তাহৰ সময় লাগিব তাৰপিছত আমি ৰিলিফটো বন্ধ কৰি দিম তো ইয়াত আৰু মাজত দালাল চালাল সোমাই আৰু এইবিলাক কৰিব নালাগে আমি একদম স্পটত থাকিম ন চাওক আমি অল ডিষ্ট্ৰিক্ট কভাৰ কৰিম আৰু গোটেই আশ্ৰয় শিবিৰত আমাৰ এজন এজন মানুহ থাকিব হ'ব তো এইটো ষ্ট্ৰিক্টলি ফ'ল' হ'ব লাগিব এতিয়া তো মোৰো অলপ বানপানী চাই আহিব লগা আছে তো আজিলৈ মই এৰিছোঁ দেই হ'ব দে